মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ এইট ছাইন্সৰ লেচন ফ'ৰটিন বিদ্যুৎ প্ৰৱাহৰ ৰাসায়নিক ক্ৰিয়া কেমিকেল ইফেক্টছ অফ ইলেক্ট্ৰিক কাৰেণ্ট এই চেপ্তাৰটিৰ কুৱেশ্যনৰ আনচাৰকেইটা গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ঠিক আছে কাৰণ চেনেলটো ছাবস্ক্ৰাইব কৰিলে মই যেতিয়াই ভিডিঅ' আপলোড কৰিম তেতিয়াই তোমালোকে সেই ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই ভিডিঅ'বোৰ চাব পাৰিবা ঠিক আছে তো ইয়াৰ পৰা তোমালোকৰ অনুশীলনী আৰম্ভ হৈছে তোমালোকক এক নম্বৰত দিছে খালী ঠাই ফুৰকুৰা এই খালী ঠাইবোৰ উপযুক্ত শব্দবোৰহে ফুৰ কৰিব লাগে এড দিছে বিদ্যুৎ পৰিৱেশন কৰা বেছিভাগ জুলীয়া পদাৰ্থই ডেইজ তেজ ডেইজৰ দ্ৰব্য অ'কে যিবিলাক জুলীয়া পদাৰ্থই বিদ্যুৎ পৰিৱেশন কৰিব পাৰে সেই জুলীয়া পদাৰ্থবোৰ এচিড খাৰক আৰু লৱণৰ দ্ৰব্য ঠিক আছে দ্ৰব্য মানে হৈছে চলিউচন বা দ্ৰৱণ বুলি তোমালোকে ক'ব পাৰা যেতিয়া আমি পানীত এচিড খাৰক লবণ এইবিলাক দ্ৰবীভূত কৰোঁ তেতিয়া এইবোৰ পানীত সম্পূৰ্ণৰূপে দ্ৰবীভূত হৈ যায় মানে পানীত এইবিলাক মিহলালে এইবোৰ পানীত সম্পূৰ্ণৰূপে দ্ৰবীভূত হৈ যায় ঠিক আছে তেতিয়া আমি তাক এচিডৰ দ্ৰব্য বা খাৰকৰ দ্ৰব্য বা লৱণৰ দ্ৰব্য বুলি কওঁ ঠিক আছে ত' ইয়াত লিখিবা তোমালোকে এচিড অ'কে ইয়াত লিখিবা খাইৰ আৰু ইয়াত লিখিবা লৱণ বুলি ঠিক আছে এতিয়া বিদ চোৱা তোমালোকক বিদ দিছে দ্ৰব্যতাৰ মাজেৰে প্ৰবাহিত হোৱা বিদ্যুতে দেশ ক্ৰিয়াৰ সৃষ্টি কৰে অ'কে দ্ৰব্যতাৰ মাজেৰে যেতিয়া বিদ্যুৎ প্ৰবাহিত হয় তেতিয়া তাত ৰাসায়নিক ক্ৰিয়াৰ সৃষ্টি কৰে তো ইয়াত বহিব ৰাসায়নিক ঠিক আছে দ্ৰব্যৰ মাজেৰে প্ৰবাহিত হোৱা বিদ্যুতে ৰাসায়নিক ক্ৰিয়াৰ সৃষ্টি কৰে কাইলৈ তোমালোকে লিখিবা ৰাসায়নিক বুলি অ'কে ছিট চোৱা ছিট দিছে কপাৰ ছালফেট ড্ৰবৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত কৰিলে বেটাৰীৰ ডেইছ মেৰুৰ লগত সংযোগ কৰা পাতৰ ওপৰত তামৰ লেপ পৰিব ইয়াত হ'ব ঋণাত্মক ঠিক আছে বেটাৰীৰ ঋণাত্মক মেৰুৰ লগত সংযোগ কৰা পাতৰ ওপৰত তামৰ লেপ পৰিব অ'কে ইয়াত দিবা ঋণাত্মক নেক্সট ডিট আছে বিদ্যুতৰ দ্বাৰা কোনোবিধ বিচৰা দাঁতৰ লেপন আন এটা বস্তুৰ ওপৰত দিয়া কাৰ্যক ডিচ বোলে ইয়াত বহিব বিদ্যুৎ লেপন অৰ্থাৎ ইলেক্ট্ৰ প্লেটিং বিদ্যুৎ লেপন অ'কে ইয়াত ইয়াৰ পৰা তোমালোকে স্প্ৰিংটো চাই ল'ব পাৰা বিদ্যুৎ লেপন ইয়াত দিয়া আছে ঠিক আছে ত' এনেকৈ ধুনীয়াকৈ তোমালোকে খালী থাকে লিখি ল'বা ছাত্ৰ ছাত্ৰীসকল এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে যেতিয়া টেষ্টাৰৰ মুক্ত মোৰ দুটা দ্ৰব্য এটাত সোমাই দিয়া হয় তেতিয়া চুম্বকাই বিক্ষেপণ দেখুৱাই তুমি কাৰণটো ব্যাখ্যা কৰিব পাৰিবানে তো ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নটোৰ উত্তৰ বুজি পাবৰ কাৰণে এই ইমেজটোলৈ চোৱা এইটো হৈছে এটা বৰ্তনী আৰু এই বৰ্তনীটোক আমি এতিয়া টেষ্টা বুলি ক'ম কাৰণ এইটো ব্যৱহাৰ কৰি আমি এইটো টেষ্ট কৰি আছোঁ যে কোনো জুলীয়া পদাৰ্থৰ মাজেৰে চুম বিদ্যুৎ পাৰ হ'ব পাৰে নে নাই অৰ্থাৎ কোনো এটা জুলীয়া পদাৰ্থ বিদ্যুতৰ সুপৰিবাহী হয় নে নহয় সেইকাৰণে ইয়াক আমি এতিয়া টেষ্টা বুলি কৈ আছোঁ ঠিক আছে তো চোৱা যদি টেষ্টাৰৰ মুক্ত মোৰ দুটা বা ফ্ৰী ইঞ্চ দুটা দ্ৰব্য এটা ডুবাই দিয়া হয় আৰু দ্ৰব্যটো যদি বিদ্যুতৰ সুপৰিবাহী হয় তেতিয়াহ'লে চাৰ্কিটটো কমপ্লিট হৈ যাব আৰু চাৰ্কিটটো কমপ্লিট হোৱাৰ লগে লগে এই ৱেৰেৰে বিদ্যুৎ প্ৰবাহিত হ'ব হয়নে আৰু যেতিয়া কোনো এটা ৱায়েৰে বিদ্যুৎ প্ৰবাহিত হয় তেতিয়া সেই ৱায়েৰটো চুম্বকলৈ ৰূপান্তৰিত হৈ যায় অ'কে তাৰমানে ধৰি লোৱা এই যিটো ৱায়াৰ এই ৱেৰটো এটা চুম্বক ঠিক আছে কাৰণ এই ৱেৰটোৰে বিদ্যুৎ পাৰ হৈ আছে হয়নে তো যেতিয়া এই ৱায়াৰটো এটা চুম্বক হৈ যাব আৰু কম্পাছৰ সেই যিটো নিডল এই নিডলটো এটা চুম্বক হয় অৰ্থাৎ যিটো শলা এই শলাটো এটা চুম্বকৰ টুকুৰা হয় ঠিক আছে আৰু আমি জানো যে চুম্বকে চুম্বকক আকৰ্ষণ কৰে বা বিকৰ্ষণ কৰে হয়নে ত' এই ৱায়েৰবিলাকো চোৱা এই ৱেৰেৰে এই কম্পাছটো মেৰিয়াই থোৱা হৈছে হয়নে তো যেতিয়া এই ৱায়াৰটোও চুম্বক হৈ যাব আৰু সেই কম্পাছটো যিটো শলা সেইটোও চুম্বক অ'কে তো যেতিয়া দুটা চুম্বক একেলগে আহি যাব তেতিয়াহ'লে এটা চুম্বকে আন এটা চুম্বক হ'লে আকৰ্ষণ কৰিব ন নহ'লে বিকৰ্ষণ কৰিব যাৰ ফলস্বৰূপে চুম্বক হ'লাৰ বিক্ষেপণ দেখিবলৈ পোৱা যায় ঠিক আছে আই হোপ তোমালোকে বুজি পাইছা ত' তোমালোকে এই যিটো দুই নম্বৰৰ কুৱেশ্যন আছে দুই নম্বৰৰ কুৱেশ্যনটোৰ আনচাৰটো এইদৰে লিখিবা যেতিয়া টেষ্টাৰ একচুৱেলি টেষ্টাৰৰ হ'ব তোমালোকে ইয়াত ৰ' এটা দিবা ঠিক আছে যেতিয়া টেষ্টাৰৰ মুক্ত মদ দুটা দ্ৰব্য এটাত ডুবাই দিয়া হয় তেতিয়া চুম্বলাৰ বিক্ষেপণ দেখুৱায় কাৰণ তেষ্টাৰৰ মুক্তমুটো দ্ৰবত দিয়াৰ পিছত দ্ৰবৰ মাজেৰে ই বৰ্তনীটো সম্পূৰ্ণ কৰে ফলত বিদ্যুৎ চালিত হয় বিদ্যুৎ চালিত হ'লে তাত সৃষ্টি হোৱা চুম্বকক্ষেত্ৰই চুম্বলাৰ বিক্ষেপণ ঘটোৱায় ঠিক আছে তো হাহুক তোমালোকে প্ৰশ্নৰ উত্তৰ বুজি পাইছা এতিয়া তিনি নম্বৰত চোৱা তোমালোকক তিনি নম্বৰত দিছে তিনিবিধ জুলীয়া পদাৰ্থৰ নাম লিখা যিবোৰ চিত্ৰ ফ'ৰ্টিন পইণ্ট নাইনত দেখুওৱা ধৰণে পৰীক্ষা কৰিলে চম্বিক শলাৰ বিক্ষেপণ ঘটিব পাৰে ঠিক আছে এইটো হৈছে চিত্ৰ ফ'ৰটিন পইণ্ট নাইন ইয়াত চোৱা এটা এটা দ্ৰব্য ব্যৱহাৰ কৰা হৈছে বা এটা জুলীয়া পদাৰ্থ ব্যৱহাৰ কৰা হৈছে যিটো জুলীয়া পদাৰ্থ ব্যৱহাৰ কৰাৰ ফলত এই চাৰ্কেটটো কমপ্লিট হৈছে আৰু চাৰ্কেটটো কমপ্লিট হোৱাৰ ফলত এই যিটো কম্পাছ আছে কম্পাছৰ যিটো শলা আছে বা নিডল আছে এই নিডলটোৰ বিক্ষেপণ ঘটিছে ঠিক আছে তো তেনেকুৱা কেইটামান জুলীয়া পদাৰ্থৰ বেচিকেলি তিনিটা জুলীয়া পদাৰ্থৰ নাম তোমালোকক লিখিবলৈ দিছে যিবিলাক জুলীয়া পদাৰ্থৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে ঠিক আছে ত' বেচিকেলি আমাৰ যি বিশুদ্ধ পানী আছে সেই বিশুদ্ধ পানীৰ সৈতে যদি এচিড ক্ষাৰগ বা লৱণ মিহলাই দিয়া হয় তেতিয়াহ'লে সেই বিশুদ্ধ পানী বিদ্যুতৰ সুপৰিবাহী হৈ পৰে ঠিক আছে তাৰমানে এচিডিক চল্যুচন বেচিক চলিউচন এণ্ড চল্ট চলিউচনবিলাক বিদ্যুতৰ সুপৰিবাহী হয় ঠিক আছে তাৰমানে আমি খোৱা বিশুদ্ধ পানীত যদি তোমালোকে অলপ নিমখ মিহলাই দিয়া তেতিয়াহ'লে সেই পানী বিদ্যুতৰ সুপৰিবাহী হৈ পৰিব আৰু যদি আমি খোৱা পানীত তোমালোকে অলপ এচিড মিহলাই দিয়া তেতিয়াহ'লে সেই পানীও বিদ্যুতৰ সুপৰিবাহী হৈ পৰিব নতুবা যদি তোমালোকে অলপ খাৰক মিহলাই দিয়া তেতিয়াহ'লেও সেই পানী বিদ্যুতৰ সুপৰিবাহী হৈ পৰিব ঠিক আছে তো তোমালোকে উত্তৰ যদি লিখিবা ছ'ডিয়াম ক্ল'ৰাইডৰ দ্ৰব্য ছ'ডিয়াম ক্ল'ৰাইড অৰ্থাৎ এন এ চি এল অৰ্থাৎ আমি খোৱা নিমখ অ'কে আমি খোৱা নিমখ যদি অলপ পানীৰ সৈতে মিহলোৱা হয় তেতিয়াহ'লে সেই নিমখৰ মাজেৰে অৰ্থাৎ নিমখ পানীৰ মাজেৰে বিদ্যুৎ পাৰ হ'ব পাৰিব ঠিক আছে গতিকে নিমখৰ দ্ৰব্য হৈছে বিদ্যুতৰ সুপৰিবাহী নেক্সট আছে হাইড্ৰ ক্লৰিক এচিডৰ দ্ৰব্য ঠিক আছে আমি খোৱা পানীত যদি অলপ হাইড্ৰ'ক্লৰিক এচিড মিহলাই দিয়া হয় তথাপিও সেই পানীখিনি বিদ্যুতৰ সুপৰিৱেশী হৈ পৰিব নেক্সট আছে কপাৰ ছালফেটৰ দ্ৰব্য অ'কে ত' তোমালোকে অটোটো ধুনীয়াকৈ লিখি ল'বা ঠিক আছে এতিয়া চাৰি নম্বৰত চোৱা তোমালোকক চাৰি নম্বৰত দিছে চিত্ৰ ফ'ৰটিন পইণ্ট ওৱান জিৰ'ত দেখুওৱা ব্যৱস্থাত বাল্বটো জ্বলা নাই সম্ভৱপৰ কাৰণবোৰ লিখা তোমাৰ উত্তৰ ব্যাখ্যা কৰিবা ঠিক আছে ইয়াত চোৱা এইটো হৈছে এটা বেটেৰী আৰু এইখিনি হৈছে ৱায়াৰ আৰু এইটো হৈছে বাল্ব আৰু এইটো হৈছে এটা জুলীয়া পদাৰ্থ কৈছে এই বৰ্তনীটোত বাল্বটো জ্বলা নাই বাল্বটো কিয় জ্বলা নাই কি কি কাৰণ হ'ব পাৰে বাল্বটো নজ্বলাৰ সেই কাৰণবোৰ তোমালোকক লিখিবলৈ দিছে বাল্বটো নজ্বলাৰ কাৰণ হ'ব পাৰে ৱায়াৰটো বেয়া থাকিলে বাল্বটো নজ্বলিব পাৰে বা বেটেৰীৰ সৈতে আৰু বাল্বৰ সৈতে যদি ৱায়াৰটোৰ কানেক্ট ঠিকমতে কৰা নহয় তেতিয়াহ'লে বাল্বটো নজ্বলিব পাৰে বা যদি বাল্বটো বেয়া হয় তেতিয়াহ'লে বাল্বটো নজ্বলিব পাৰে বা এই জুলীয়া পদাৰ্থটো বিদ্যুতৰ কুপৰিবেশী হ'ব পাৰে হয়নে তো তেনেকুৱা বিভিন্ন কাৰণত বাল্বটো নজ্বলিব পাৰে ত' তোমালোকে আনচাৰ দি লিখিবা যে বাল্বটো নজ্বলাৰ সম্ভৱপৰ কাৰণবোৰ হ'ল এদি লিখিবা বৰ্তনিল সংযোগ দিলা থাকিব পাৰে বাল্বটো বেয়া হ'ব পাৰে বেটেৰীটো বেয়া হ'ব পাৰে পাত্ৰৰ তৰলটো বিদ্যুৎ বিশ্লেষ্য নহ'ব পাৰে অ'কে তো সেইদৰে তোমালোকে সূত্ৰটো লিখি ল'বা এতিয়া পাঁচ নম্বৰত চোৱা তোমালোকক পাঁচ নম্বৰত দিছে এ আৰু বি বুলি ইয়াত অলপ স্পেলিং মিষ্টেক হৈ গ'ল তোমালোকে এই মাজৰ ইংলিছ লেটাৰ তিনিটা কাটি দিবা অ'কে এ আৰু বি বুলি চিহ্নিত দুটা জুলীয়া পদাৰ্থৰ পৰিৱেশ এটা পৰীক্ষা কৰিবলৈ এটা টেষ্ট তাত ব্যৱহাৰ কৰা হৈছে দেখা গ'ল যে জুলীয়া পদাৰ্থ এৰ ক্ষেত্ৰত বাল্বটো উজ্জ্বলকৈ জ্বলিছে আনহাতে বিৰ ক্ষেত্ৰত ই নিষ্প্ৰৱ তুমি সিদ্ধান্ত ল'বা যে জুলীয়া পদাৰ্থ বিতকৈ জুলীয়া পদাৰ্থ এ উন্নত পৰিৱেশী বিদ দিছে জুলীয়া পদাৰ্থ এতকৈ জুলীয়া পদাৰ্থ বি উন্নত পৰিৱেশী চিদ দিছে দুয়োটা জুলীয়া পদাৰ্থ সমভাৱে পৰিৱেশী দিছে জুলীয়া পদাৰ্থৰ পৰিৱেশী গুণ এনেদৰে তুলনা কৰিব নোৱাৰি অ'কে চোৱা ইয়াত দিছে জুলীয়া পদাৰ্থৰ পৰিৱেশী গুণ এনেদৰে তুলনা কৰিব নোৱাৰি বুলি দিছে কিন্তু আমি পাৰি গতিকে এইটো শুদ্ধ হ'ব নোৱাৰে এইটো বোল নেক্সট হৈছে দুয়োটা জুলীয়া পদাৰ্থ সমৱে পৰিৱেশী এইটো বোল যদি দুয়োটা জুলীয়া পদাৰ্থ সমভাৱে পৰিৱেশী হ'লেহেঁতেন তেতিয়াহ'লে দুয়োটা জুলীয়া পদাৰ্থত বাল্বটো উজ্জ্বলতা একেই হ'লেহেঁতেন অ'কে অৰ্থাৎ সমান হ'লেহেঁতেন ঠিক আছে গতিকে প্ৰথম চৰি চি আৰু ডি ভুল নেক্সট আছে জুলীয়া পদাৰ্থ এটকৈ জুলীয়া পদাৰ্থ বি উন্নত পৰিৱেশী যদি জুলীয়া পদাৰ্থ এটকৈ জুলীয়া পদাৰ্থ বি উন্নত পৰিৱেশী হ'লেহেঁতেন তেতিয়াহ'লে জুলীয়া পদাৰ্থ বিধ বাল্বটো বেছি উজ্জ্বল হৈ জ্বলিলেহেঁতেন ইয়াত চোৱা ইয়াত দিছে জুলীয়া পদাৰ্থ বিধকৈ জুলীয়া পদাৰ্থ এ উন্নত পৰিৱেশী য়েছ দিছ ইজ ট্ৰু জুলীয়া পদাৰ্থ বিটকৈ জুলীয়া পদাৰ্থ এ উন্নত পৰিৱেশী যাৰ কাৰণে জুলীয়া পদাৰ্থ এত বাল্বটো বেছি উজ্জ্বল হৈ জ্বলিছে ঠিক আছে গতিকে আনচাৰটো হ'ব এ জুলীয়া পদাৰ্থ বিতকৈ জুলীয়া পদাৰ্থ এ উন্নত পৰিৱেশী ঠিক আছে তোদৰে তোমালোকে সূত্ৰটো লিখি ল'বা এতিয়া ছয় নম্বৰত চোৱা তোমালোকক ছয় নম্বৰত দিছে বিশুদ্ধ পানীয়ে বিদ্যুৎ পৰিবহণ কৰেনে যদি নকৰে ইয়াক পৰিৱেশী কৰিবলৈ আমি কি কৰিব পাৰোঁ অ'কে বিশুদ্ধ পানীয়ে বিদ্যুৎ পৰিৱেশন নকৰে কাৰণ বিশুদ্ধ পানীত কোনো ধৰণৰ আইন নাথাকে কিন্তু বিশুদ্ধ পানীত যেতিয়া নিমখ এচিড বা খাৰক মিহলাই দিয়া হয় তেতিয়াহ'লে এই নিমখ এচিড আৰু খাৰক জুলীয়া বিশুদ্ধ পানীত গৈ ধনাত্মক আয়ন আৰু ঋণাত্মক আয়নলৈ অৰ্থাৎ কেতায়ন আৰু এন আয়নলৈ বিয়োজিত হৈ যায় আৰু এই ধনাত্মক আয়ন আৰু ঋণাত্মক আয়নবিলাকে বিদ্যুৎ পৰিবহণত সহায় কৰে ঠিক আছে গতিকে তোমালোকে উত্তৰটো এইদৰে লিখিবা যে বিশুদ্ধ পানীয়ে বিদ্যুৎ পৰিবহণ নকৰে ইয়াক পৰিবাহী কৰিবলৈ আমি বিশুদ্ধ পানীৰ লগত লৱণ এচিড বা খাৰক মিহলি কৰিব লাগিব ঠিক আছে তো সেইটো তোমালোকে উত্তৰটো ধুনীয়াকৈ লিখি ল'বা এতিয়া সাত নম্বৰত চোৱাত মই লোকক সাত নম্বৰত দিছে অগ্নিকাণ্ডত অগ্নি নিৰ্বাপক জোৱানসকলে পানীৰ নল খোলাৰ আগতে সেই ঠাইখিনিৰ বিদ্যুৎ যোগান বন্ধ কৰি দিয়ে তেওঁলোকে এনে কিয় কৰে ব্যখ্য়া কৰা অ'কে ত' অগ্নি নিৰ্বক জোৱানসকলে যি পানী ব্যৱহাৰ কৰে সেই পানী বিশুদ্ধ নহয় আৰু অশুদ্ধযুক্ত পানীৰ মাজেদি বিদ্যুৎ প্ৰবাহিত হ'ব পাৰে ঠিক আছে যদি অগ্নি নিৰ্বক জোৱানসকলে যদি বিদ্যুতৰ যোগান বন্ধ কৰি নিদিয়ে তেতিয়াহ'লে সেই পানীখিনিৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হৈ দুৰ্ঘটনাৰ সৃষ্টি কৰিব পাৰে হয়নে সেইকাৰণে অগ্নিকাণ্ডত অগ্নি নিৰ্বাহক জোৱানসকলে প্ৰথমে বিদ্যুৎ যোগান বন্ধ কৰে আৰু তাৰপিছতহে পানীৰ নল খুলি জুই নমায় ঠিক আছে গতিকে তোমালোকে আনচাৰটো এইদৰে লিখিবা যে পানীৰ নলত থকা পানীবোৰ বিশুদ্ধ নহয় এই পানী বিদ্যুতৰ সুপৰিবাহী অগ্নিকাণ্ডত অগ্নি নিৰ্বাপক জোৱানসকলে পানীৰ নল খোলাৰ আগতে সেই ঠাইখিনিৰ বিদ্যুৎ যোগান বন্ধ কৰি দিয়ে কাৰণ বিদ্যুৎ যোগান অব্যাহত থাকিলে অগ্নিকাণ্ডত ব্যৱহাৰ কৰা পানীৰ মাজেৰে বিদ্যুৎ চলাচল কৰিব পাৰিব ফলত পানীৰ জৰিয়তেই গোটেই অঞ্চলটোত বিদ্যুৎ বিয়পি পৰিব আৰু দুৰ্ঘটনা ঘটিব ঠিক আছে তো সেইদৰে তোমালোকে আনচাৰটো ধুনীয়াকৈ লিখি ল'বা এতিয়া আঠ নম্বৰত চোৱা তোমালোকক আঠ নম্বৰত দিছে উপকূলীয় অঞ্চলত অৰ্থাৎ কষ্টেল ৰিজনত থকা শিশু এটিয়ে তেওঁৰ টেষ্টাৰৰ সহায়ত খোৱা পানী ইয়াত চোৱা চি ৱাটাৰটো খোৱা পানীৰ পিছত দিয়া আছে তোমালোকে এই সাগৰৰ পানীৰ পিছত ইয়াত দিবা ইয়াত মাজত দিবা ঠিক আছে চি ৱাটাৰ মানে সাগৰৰ পানী ঠিক আছে খোৱা পানী আৰু সাগৰৰ পানী পৰীক্ষা কৰিলে তেওঁ দেখিলে যে সাগৰৰ পানীৰ ক্ষেত্ৰত চুম্বক খোলাৰ অধিক বিক্ষেপণ হৈছে কাৰণটো ব্যাখ্যা কৰিব পাৰিবানে অ'কে ত' কি কৈছে উপকূলীয় অঞ্চলত থকা ল'ৰা এটাই কি কৰিছে বা শিশু এটাই কি কৰিছে সাগৰৰ পানী অলপ লৈছে আৰু সেই সাগৰৰ পানীৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত হ'বলৈ দিছে তেওঁ দেখিছে যে বিদ্যুৎ সলাৰ বিক্ষেপণ অধিক ঘটিছে খোৱা পানীৰ তুলনাত ঠিক আছে তো কিয় এনে হৈছে তোমালোকক ব্যাখ্যা কৰিবলৈ দিছে অ'কে ত' সাগৰৰ পানীত নিমখ বেছি থাকে আৰু নিমখ বেছি থকাৰ কাৰণে সাগৰৰ পানীত আয়নৰো মাত্ৰা বেছি ঠিক আছে আৰু যিমান আয়ন বেছি হ'ব সিমান বিদ্যুৎ সিমান বেছি পৰিমাণে প্ৰবাহিত হ'ব পাৰিব ঠিক আছে কিন্তু খোৱা পানীত নিমখ কম যাৰ ফলস্বৰূপে আয়নৰ সংখ্যাও কম আৰু আয়নৰ সংখ্যা কম হোৱাৰ লগে লগে বিদ্যুৎ কম পৰিমাণে পাৰ হৈ যাব পাৰিব অ'কে চেইম এচিডৰ ক্ষেত্ৰতো বেচৰ ক্ষেত্ৰতো যদি কোনো এটা এচিড ষ্ট্ৰং হয় তেতিয়াহ'লে সেই এচিডটোৰ আয়ন বেছি হয় আৰু আয়ন বেছি হোৱাৰ লগে লগে তাৰ মাজেৰে বিদ্যুৎ বেছি পাৰ হৈ যাব পাৰে আৰু যদি চিত কোনো এটা দুৰ্বল হয় বা চিটোৰ গাৰোতা যদি সেই যিটো দ্ৰবৰ কথা কোৱা হৈ আছে সেই দ্ৰব্যটো যদি কম থাকে তেতিয়াহ'লে তাৰ মাজেৰেও বিদ্যুৎ কম পৰিমাণে পাৰ হৈ যাব পাৰিব হয়নে ত' তোমালোকে আনচাৰটো এইদৰে লিখিবা যে আমি জানো যে সাগৰৰ পানীত লবণৰ পৰিমাণ বেছি ঠিক আছে সেইবাবে খোৱা পানীতকৈ সাগৰৰ পানী বেছি বিদ্যুতৰ সু পৰিৱেশী ঠিক আছে সেইকাৰণে শিশুটোৱে সাগৰৰ পানীৰ ক্ষেত্ৰত চুম্বখলাৰ অধিক বিক্ষেপন গতা দেখিছে অ'কে এটা কথাই যে সাগৰৰ পানীত নিমখ বেছি আনহাতে খুঁৱা পানীত নিমখ কম যাৰ ফলস্বৰূপে সাগৰৰ পানী বিদ্যুতৰ বেছি সু পৰিৱেশী আৰু খোৱা পানী বিদ্যুতৰ বেছি সু পৰিৱেশী নহয় যাৰ ফলস্বৰূপে শিশুটিয়ে সাগৰৰ পানীৰ ক্ষেত্ৰত চুম্বখলাৰ বেছি বিক্ষেপণ দেখিছে আৰু খোৱা পানীৰ ক্ষেত্ৰত চুম্বখলাৰ কম বিক্ষেপণ দেখিছে অ'কে এতিয়া ন নম্বৰত চোৱা তোমালোকক ন নম্বৰত দিছে ধাৰাসাৰ বৰষুণৰ সময়ত বিজুলী মিস্ত্ৰী অৰ্থাৎ ইলেক্ট্ৰিচিয়ান এজনে গড়ৰ বাহিৰত বৈদ্যুতিক মেৰামতিৰ কাম কৰাটো তেওঁৰ বাবে ছেফ নে অৰ্থাৎ নিৰাপদ নে ব্যাখ্যা কৰিবলৈ দিছে ঠিক আছে তো এনেতো বৰষুণৰ পানী বিশুদ্ধ হয় কিন্তু বৰষুণৰ পানী যেতিয়া বায়ুমণ্ডল হৈ ভূপৃষ্ঠত পৰে তেতিয়া বায়ুমণ্ডলত থকা বিভিন্ন গেছৰ সৈতে মিহলি হৈ অৰ্থাৎ বায়ুমণ্ডলত থকা বিভিন্ন গেছ সেই বৰষুণৰ পানীত দ্ৰবীভূত হৈ বৰষুণৰ পানীক এচিডিক কৰি পেলাই অৰ্থাৎ বৰষুণৰ পানী এচিডৰ দ্ৰব হৈ পৰে যাৰ কাৰণে বৰষুণৰ পানীৰ মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে ঠিক আছে আৰু যেতিয়া বৰষুণৰ পানীখিনি বিদ্যুতৰ সু পৰিৱেশী হৈ যায় আৰু সেই সু পৰিৱেশী হৈ পৰা পানীত থিয় হৈ বা পানী পৰি থকা সময়ত যদি এজন মিস্ত্ৰীয়ে বা বিজুলী মিস্ত্ৰীয়ে বেচিকেলি বিজুলী মিস্ত্ৰীয়ে যদি বিজুলী মেৰামতিৰ কাম কৰি থাকে তেতিয়াহ'লে বিপদ হোৱাৰ চান্স আছে হয়নে ত' সেইকাৰণে বৰষুণ পৰি থকা সময়ত বাহিৰত ইলেক্ট্ৰিচিয়ান এজনে কাম কৰি থাকিব নালাগে আৰু সেইটো তেওঁৰ কাৰণে চেফ নহয় হয়নে তো তোমালোকে আনচাৰ দি লিখিবা যে ধাৰাহাৰ বৰষুণৰ সময়ত বিজুলী মিস্ত্ৰী এজনে গঁড়ৰ বাহিৰত বৈদ্যুতিক মেৰামতি কাম কৰাটো তেওঁৰ বাবে নিৰাপদ নহয় কাৰণ বৰষুণৰ পানী বিশুদ্ধ নহয় আৰু এই পানী বিদ্যুতৰ সুপৰিবাহী বৰষুণৰ সময়ত গঁড়ৰ বাহিৰত বিদ্যুতৰ কাম কৰিলে পানীৰ মাজেৰে বিদ্যুৎ চালিত হৈ দুৰ্ঘটনা হ'ব পাৰে সেইকাৰণে এনে সময়ত বিদ্যুতৰ মেৰামতি কৰিব নালাগে ঠিক আছে তো যাতে তোমালোকে আনচাৰটো ধুনীয়াকৈ লিখি ল'বা মই প্ৰতিটো প্ৰশ্ন উত্তৰ একেবাৰে চমুকৈ লিখিবলৈ চেষ্টা কৰোঁ যাতে তোমালোকে কম সময়ৰ ভিতৰত প্ৰশ্নৰ উত্তৰ লিখি ল'ব পাৰা আৰু যাতে তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু মই বানানবোৰ শুধ কৰিবলৈ চেষ্টা কৰোঁ তথাপিও যদি তথাপিও যদি কিবা কাৰণত কোনো বানান ভুল হৈ যায় তোমালোকে শুধৰাই ল'বা ঠিক আছে আৰু ভিডিঅ'বোৰ ভাল লাগিলে তোমালোকে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু ভিডিঅ'বোৰত লাইক কৰিবলৈও নাপাহৰিবা অ'কে এতিয়া দহ নম্বৰত চোৱা তোমালোকক দহ নম্বৰত দিছে পঢ়িলেকে শুনিছিল যে বৰষুণৰ পানী পাতিত পানীৰ নিচিনা ভাল অৰ্থাৎ বৰষুণৰ পানী বিশুদ্ধ পানী বুলি পঢ়িলিকে শুনিছিল গতিকে তাই পৰিষ্কাৰ কাছৰ গিলাচ এটাত অলপ বৰষুণৰ পানী সংগ্ৰহ কৰিলে আৰু টেষ্টাৰেৰে ইয়াক পৰীক্ষা কৰিলে তাই কম্পাছ সলা বিক্ষেপণ দেখি বিস্ময় মাৰিলে কাৰণবোৰ অৰ্থাৎ সিজনবোৰ কি হ'ব পাৰে ঠিক আছে তো পঢ়েলিকাই যিহেতু শুনিছিল যে বৰষুণৰ পানী পাঠিত নিচিনা ভাল গতিকে পঢ়েলিকাই এইটো এক্সপেক্ট কৰা নাছিল যে বৰষুণৰ পানী ব্যৱহাৰ কৰি যদি তাই পৰীক্ষাটো কৰে তেতিয়াহ'লে কম্পাছ য়েছ কম্পাছ শলাৰ বিক্ষেপণ ঘটিব বুলি পঢ়েলিকাই এক্সপেক্ট কৰা নাছিলে কিন্তু যেতিয়া পঢ়েলিকাই দেখিলে যে কম্পাছ শলাৰ বিক্ষেপণ ঘটিছে তাৰমানে বৰষুণৰ পানীৰ মাজেদি বিদ্যুৎ পাৰ হৈছে হয়নে যদি বিদ্যুৎ পাৰ হ'লে নহ'লেহেঁতেন তেতিয়াহ'লে চাৰ্কেটটো কমপ্লিট নহ'লেহেঁতেন আৰু চাৰ্কেটটো কমপ্লিট নহ'লে কম্পাচলাৰ বিক্ষেপনো নহ'লেহেঁতেন ত' এতিয়া প্ৰশ্ন আহিল যে যিহেতু পঢ়িলিকে শুনিছিল যে বৰষুণৰ পানী পাতিত পানীৰ নিচিনা ভাল কিন্তু যদি বৰষুণৰ পানী পাতিত পানীৰ নিচিনা ভাল তেতিয়াহ'লে কম্পাচলাৰ বিক্ষেপণ কিয় গুঠিছে অ'কে তাৰমানে বৰষুণৰ পানীত হ'লে এচিড মিহলি হৈছে নহ'লে ক্ষাৰক মিহলি হৈছে নহ'লে লৱণ মিহলি হৈছে ত' বেচিকেলি কি হয় যেতিয়া বৰষুণৰ পানী বায়ুমণ্ডল হৈ পৃথিৱীত পৰে তেতিয়া বায়ুমণ্ডলত মিহলি হৈ থকা বিভিন্ন ধৰণৰ এচিডিক গেছবিলাক পানীৰ সৈতে দ্ৰবীভূত হৈ যায় আৰু পানীৰ সৈতে দ্ৰবীভূত হৈ সেই পানীখিনিক এচিডিক পানী বনাই পেলায় যাৰ ফলস্বৰূপে বৰষুণৰ পানীৰ মাজেৰেও বিদ্যুৎ পাৰ হৈ যাব পাৰে ঠিক আছে তো হাঞ্জা দি লিখিবা বৰষুণৰ পানীয়ে পাতত পানীৰ নিচিনা ভাল যদিও ইয়াত বায়ুমূল্যত থকা গেছ দ্ৰবীভূত হৈ কিছু পৰিমাণে আমলিক হৈ পৰে গতিকে ই বিদ্যুৎ পৰিবহণ কৰিব পাৰে সেইকাৰণে টেষ্টাৰে পৰীক্ষা কৰি চাই পঢ়িলিকাই টেষ্টাৰৰ কম্পাছ হ'লা শলাৰ বিক্ষেপণ দেখিলে কম্পাছ শলাৰ ইয়াত তোমালোকে বিক্ষেপণ শব্দটো সোমাই দিবা ইয়াৰ পৰা ইয়াত আছে বিক্ষেপণ শব্দটো তোমালোকে ইয়াত সোমাই দিবা ঠিক আছে কম্পাছ শলাৰ বিক্ষেপণ দেখিলে নেক্সট এঘাৰত চোৱা তোমালোকক এঘাৰত দিছে তোমাৰ চাৰিওপিনে বিদ্যুৎ লেপন বিশিষ্ট ইলেক্ট্ৰপ্লেটেড বস্তুবোৰৰ এখন তালিকা প্ৰস্তুত কৰা অ'কে ত' আনচাৰ দি লিখিবা আমাৰ চাৰিওপিনে বিদ্যুৎ লেপন বিশিষ্ট বস্তুবোৰৰ নাম হ'ল কম দামী আ অলংকাৰবোৰ ঠিক আছে কম দামী আ অলংকাৰবোৰৰ ওপৰফালে এটা দামী মেটেলৰ এটা লেপন লগোৱা হয় বা এটা তৰফ লগাই দিয়া হয় ঠিক আছে নেক্সট আছে দৰ্জা খিৰিকীৰ হেণ্ডেলবোৰ বাথৰুম পাকঘৰ আদিৰ টেববোৰ গেছ বাৰ্ণাৰ আৰু ৰন্ধা বাচন বৰ্তনবোৰ গড়ৰ ছালৰ টিন পাতবোৰ তলা চাবি আদি অ'কে এতিয়া কুৱেশ্যন টুৱেলভত চোৱা টুৱেলভত দিছে ক্ৰিয়াকলাপ ফ'ৰ্টিন পইণ্ট ছেভেনত তুমি দেখা প্ৰক্ৰিয়াটোৰে তাম বিশুদ্ধ কৰা হয় বিশুদ্ধ তাম অৰ্থাৎ পিয়'ৰ কপাৰৰ মিহি পাত এখন আৰু অশোধিত তাম অৰ্থাৎ ইমপিঅ'ৰ কপাৰৰ শকত দণ্ড এডাল তৰিদ্বাৰ ৰূপে লোৱা হয় বিশুদ্ধ দণ্ডৰ মিহি পাতখনলৈ তাম স্থানান্তৰ কৰিব খোজা হৈছে বেটাৰীৰ দনাত্মক মেৰু অৰ্থাৎ পজিটিভ টাৰ্মিনেলত কোনডাল তৰিদ্বাৰ সংযোগ কৰাটো উচিত আৰু কিয় ত' তোমালোকে আঞ্চাৰ দি লিখিবা যে বেটাৰীৰ দণ্ডাত্মক মেৰুৰ লগত অশুদ্ধ তামৰ দণ্ড আৰু ঋণাত্মক মেৰুৰ লগত বিশুদ্ধ তামৰ পাতল পাত এখন সংযোগ কৰিব লাগিব ঠিক আছে তো এইদৰে তোমালোকে উত্তৰটো ধুনীয়াকৈ লিখি ল'বা তাৰপিছত তোমালোকৰ কাৰণে মই কেইটামান এডিশ্যনেল কুৱেশ্যন লৈ আহিছোঁ তো চোৱা এটা আছে বিদ্যুৎ লেপন কাক বোলে উত্তৰ যদি লিখিবা বিদ্যুতৰ দ্বাৰা এটা বস্তুৰ ওপৰত পচন্দৰ দাঁতো এটা লেপন দিয়া প্ৰক্ৰিয়াটোক বিদ্যুৎ লেপন বোলে ঠিক আছে বিত আছে খাদ্য ৰখা পাত্ৰ বনাবলৈ লোৰ ওপৰত টিনৰ লেপন কিয় দিয়া হয় ইয়াৰ আঞ্চাৰত লিখিবা যে খাদ্য ৰখা পাত্ৰ বনাবলৈ লোৰ ওপৰত টিনৰ লেপন দিয়া হয় কাৰণ লোৰ তুলনাত টিনৰ বিক্ৰিয়া কম গতিকে এনে পাত্ৰত খাদ্য ৰাখিলে খাদ্য লোৰ সংস্পৰ্শত আহিব নোৱাৰে ফলত খাদ্য নষ্ট নহয় ঠিক আছে তাৰপিছত চিট আছে বিদ্যুৎ পৰিবাহী কি কেইটামান এনে পদাৰ্থৰ নাম লিখা আনচোন যদি লিখিবা যিবোৰ পদাৰ্থৰ মাজেৰে বিদ্যুৎ চালিত হ'ব পাৰে সেইবোৰ পদাৰ্থকে বিদ্যুৎ পৰিৱেশী বুলি কেইবিধমান বিদ্যুৎ পৰিৱেশী পদাৰ্থ হ'ল লো এলুমিনিয়াম কপাৰ ৰোপ সোণ গ্ৰেফাইট নিকেল নিমখ পানী কপাৰ ছালফেটৰ দ্ৰব আদি তাৰপিছত ডিট আছে বিদ্যুৎ অপৰিবাহী বা বিদ্যুতৰ অপৰিবাহী পদাৰ্থ কেইবিধমানৰ নাম লিখে উত্তৰ দি লিখিবা বিদ্যুতৰ অপৰিবাহী পদাৰ্থ কেইবিধমানৰ নাম হ'ল ৰাবাৰ প্লাষ্টিক কাঠ কাগজ বায়ু আদি তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালা তোমালোকে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত লাইক কৰি দিবা আৰু তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা